নমস্কাৰ সৰু সৰু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনালৈ প্ৰত্যেক দিনাখনৰ দৰে মই ঝেৰণা আহি আপোনালোকৰ ওচৰ পাইছোঁহি সময়মতে আজিও লৈ আহিছোঁ এক শিহৰণকাৰী পৰিঘটনা আপোনালোকে আপোনালোকৰ এক্সপিৰিয়েঞ্চবোৰ মোৰ লগত শ্বেয়াৰ কৰি থকাৰ বাবে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু প্ৰত্যেক দিনাখন আপোনালোকৰ লগত মই শ্বেয়াৰ কৰি আছোঁ আপোনালোকৰে একো একোটা অভিজ্ঞতা গতিকে আজিও ক'বলৈ লৈছোঁ এটা কাহিনী কিন্তু তাৰ আগতে আপোনালোকক অনুৰোধ কৰিম যিসকলে এতিয়াও মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি যাতে ছাবস্ক্ৰাইব কৰি লয় আৰু মোৰ ইনষ্টাগ্ৰামত থকা একাউণ্টটো যাতে ফ'ল' কৰি থয় এতিয়া আহকচোন শুনো কোনেনো নিজৰ অভিজ্ঞতা শ্বেয়াৰ কৰিছে আজি মোলৈ লিখি পঠিয়াইছে অংশুমান চাংমাইয়ে তিনিচুকীয়াৰ পৰা অংশুমানৰ ঘৰ তিনিচুকীয়াত কিন্তু কামৰ কাৰণে তেওঁ দুলীয়াজানত থাকে দুলীয়াজানত কোম্পানীয়ে দিয়া এটা কোৱাৰ্টাৰত তেওঁ থাকে আৰু তেওঁৰ পৰিয়াল তিনিচুকীয়াত থাকে দুলীয়াজানৰ পৰা তেওঁ নাহৰকটীয়াও যাবলগীয়া হয় কামৰ সংক্ৰান্তত যিদিনাখনৰ কথা লিখিছে সেইদিনাখন আচলতে তেওঁ নাহৰকটীয়াতেই কাম আছিলে আৰু অংশুমানৰ আচলতে দুটা শ্বিফ্টত কাম হয় মৰ্ণিং আৰু ইভিনিং শ্বিফ্টটো নিশা প্ৰায় 9 বজাত শেষ হয় আৰু সেইদিনাখনো আচলতে অংশুমানৰ ইভিনিং শ্বিফ্টেই আছিলে গতিকে কাম বন কৰি নিশা 9 বজাত তেওঁৰ কাম সামৰিলে কিন্তু কামৰ ঠাইতে কিবা এটা অসুবিধা হোৱাৰ কাৰণে তেওঁ প্ৰায় 11:30 বজালৈকে নাহৰকটীয়াতে থাকিবলগীয়া হ'ল আৰু কাম শেষ কৰি আহি তেওঁ দুলীয়াজান পালেহি পিছদিনাখনৰ পৰাই অংশুমানৰ আচলতে এসপ্তাহৰ ছুটী আছিলে গতিকে তেওঁ ভাবিলে আৰু এটা নিশা বৰবাদ নকৰি সেইদিনাখন ৰাতিয়েই তেওঁ তিনিচুকীয়ালৈ যাবগৈ আৰু নিজৰ মানে এসপ্তাহৰ যিটো দীঘলীয়া ছুটী সেইটো এনজয় কৰিব সেইবুলি বেগ চেগ বান্ধি অংশুমানে দৌৰাদৌৰিকৈ তিনিচুকীয়ালৈ যাবলৈ বুলি ওলালে তিনিচুকীয়ালৈ দুলীয়াজানৰ পৰা 25 কিলোমিটাৰ বাট ৰাস্তাও বিৰাট ভাল গতিকে সোনকালেই গৈ তেওঁ পাবগৈ সেয়েহে তেওঁ নিশায়ে ওলাই দিলে 11:30 বজাতে তেওঁ ওলাইছে কিন্তু সেইদিনাখন দুলীয়াজানত বৰষুণ দি আছিলে গতিকে তেওঁ ভাবিছে যে এনেই যিমান সোনকালে পাওঁগৈ আজি হয়তো সিমান সোনকালে নাপাওঁগৈ তথাপিতো গৈ থকাই ভাল হ'ব সেইবুলি তেওঁ নিজৰ যাত্ৰা আৰম্ভ কৰিছে দুলীয়াজান আৰু তিনিচুকীয়াৰ মাজৰ ৰাস্তাটুকুৰ আচলতে বৰ সুন্দৰ প্ৰাকৃতিক পৰিৱেশ মানে সৌন্দৰ্যৰে ভৰপূৰ এটুকুৰ ঠাই আৰু ৰাস্তাৰ দুয়ো কাষে শাৰী শাৰী চাহ বাগান আছে আৰু দিনত ৰাস্তাটো বিৰাটেই বেছি মনোমোহা হৈ উঠে কিন্তু দিনত যিমান ভাল লাগে ৰাতি সিমানেই নিজান আৰু জয়াল হৈ পৰে ৰাস্তাটো আৰু সেইদিনাখন যিহেতু বৰষুণ দি আছিলে গতিকে ৰাস্তাত মানুহ আৰু কম আছিলে তথাপিতো অংশুমানে ৰাস্তা চিনিয়েই পায় সদায় গৈ থকা ৰাস্তা গতিকে তেওঁৰ একো বেয়াও লগা নাই ভয়ো লগা নাই আৰু তেওঁ নিজৰ যাত্ৰা কৰি গৈ আছে কিন্তু গাড়ীৰ স্পীড মানে 40-50তকৈ ওপৰত তেওঁ দিয়া নাই তেওঁ যেতিয়া খেৰাং আৰু ইটাখুলি টি ষ্টেটৰ মাজৰ ঠাইটুকুৰ পাইছেগৈ তেতিয়া তেওঁ দেখিছে যে এটা বল এটা মানে ফুটবল ৰাস্তাত কোনোবাই বাউন্স কৰি কৰি গৈ আছে গাড়ীৰ পোহৰত মানে হেডলাইটৰ পোহৰত তেওঁ স্পষ্টকৈ দেখিছে কোনোবাই বলটো বাউন্স কৰি কৰি গৈ আছে তেতিয়া কিন্তু বৰষুণ দি আছিলে গতিকে তেওঁ অলপ মানে পৰিৱেশটো অলপ বেলেগ যেন দেখি অলপ ভালকৈ চাবলৈ চেষ্টা কৰিলে যে আচলতে কোন এই নিশাখন বৰষুণত বল খেলি খেলি গৈ আছে যেতিয়া বলটোৰ ওচৰ পালেগৈ তেতিয়া অংশুমানে স্পষ্ট দেখিছে যে সেইজন কোনো মানুহ নাছিলে এটা সৰু ল'ৰা মানে এটা সৰু ল'ৰাৰ নিচিনা অৱয়ব আৰু সেই ল'ৰাটোৱে বিৰাট ফূৰ্তি কৰি কৰি একদম খেলি নাচি বাগি বলটো খেলি খেলি গৈ আছে বৰষুণৰ বতৰত তেতিয়া অংশুমানৰ লগে লগে গাৰনোম সিঁয়ৰি উঠিলে কাৰণ সেই ঠাইটুকুৰত তেনেকৈ এজন ল'ৰা ইমান নিশা তেতিয়া নিশা প্ৰায় 12-10 মান হৈছিলে ইমান নিশা তেনেকৈ থকাটো আচলতে সাধাৰণ পৰিঘটনা নহয় অংশুমানে গম পাইছে গতিকে তেওঁ গম পাইছে যে এইটো কিবা এটা বেলেগ বস্তু সেইবুলি অংশুমানে মানে ভাবাৰ লগে লগে আচলতে তেওঁ গাৰনোম সিঁয়ৰি উঠিলে গাটো জিকাৰ খাই উঠিলে আৰু তেওঁ লগে লগে গাড়ীত থকা এচিটো বন্ধ কৰি দিলে মানে তেওঁ ইমানেই বেছি ঠাণ্ডা লাগিছে যে এচিটো বন্ধ কৰিবলৈ তেওঁ বাধ্য হ'ল আৰু তেওঁ দেখিছে গাড়ীৰ লাইটৰ সন্মুখত ল'ৰাজন গৈ আছে পুৰা নাচি বাগি বৰষুণত খেলি খেলি বল খেলি খেলি গৈ আছে আৰু অংশুমানৰ লগে লগে গাৰনোম সিঁয়ৰি উঠিছে তেওঁ ঠাণ্ডা লাগিছে অংশুমানে তেতিয়া আৰু এটা কাম কৰিলে এচিটো বন্ধ কৰাৰ লগতেই গাড়ীৰ যিটো মিউজিক ছিষ্টেম তেওঁ গান শুনি শুনিয়ে গৈ আছিলে কিন্তু ভলিউমটো পুৰা ফুল কৰি দিলে মানে বাহিৰৰ যাতে কিবা শব্দ হ'লেও তেওঁ নুশুনে সেইকাৰণে ভলিউমটো ফুল কৰি তেওঁ গৈ আছে আৰু ৰাস্তাত মানে ল'ৰাজনক তেওঁ ক্ৰছ কৰিলে এপাকত ক্ৰছ কৰি তেওঁ যিহেতু গাড়ীৰ স্পীড ইমান নাছিলে 40-50 আছিলে তেওঁ আইনাত মানে ঘূৰি চাবলৈ তেওঁ সাহ কৰা নাছিলে কিন্তু আইনাখনত চাইছে আৰু চাই তেওঁ অবাক কাৰণ মানে ক্ৰছ কৰাৰ লগে লগে ল'ৰাজন নাইকিয়া হৈ গ'ল
আইনাখনত কোনো ল'ৰা কোনো মানুহ কোনো অবয়ব কোনো বল তেওঁ একোৱেই নেদেখিলে লগে লগে অংশুমানে গম পালে যে তেওঁ যিটো ভয় খাইছিলে সেইটো আচলতে সঁচা সেয়া কোনো মানুহ বা কোনো সৰু ল'ৰা নাছিলে সেয়া বেলেগ কোনোবা আছিলে সেইখিনি সময়ৰ পাছত অংশুমানে আৰু বৰষুণৰ কথা নাভাবিলে একদম যিমান পাৰে সিমান স্পীডত গৈ ঘৰ পালেগৈ এই ঘটনাটো শেষ হোৱাৰ পাছত অংশুমানে আৰু বহু মানুহৰ লগত এই বিষয়ে পিছদিনাখন কথা পাতিলে আৰু তেতিয়া তেওঁৰ ওচৰ চুবুৰীয়াই বহুতে ক'লে যে সেই ৰাস্তাটোত প্ৰায়ে মানুহে এনেকুৱা মানে অভিজ্ঞতা কৰিছে কেতিয়াবা ঘপককৈ ছাগলী ওলাই আহে কেতিয়াবা ঘপককৈ মানুহে দেখে যে কোনো এজন বৃদ্ধ মানুহ চাহ বাগানৰ ফালে মূৰ কৰি থিয় হৈ আছে আৰু বৰষুণৰ বতৰত বিশেষকৈ বহুতেই বহু মাইকী মানুহ আৰু বহু এনেকুৱা সৰু সৰু ল'ৰা ছোৱালী সেই ঠাইটুকুৰাত আগতেও দেখিছে।